আৰম্ভ হৈছে দুটকংগা ষ্টুডিঅত মৰস্মিতা ভিডিঅ' আনৰ মাজতে লক্ষীমপুৰৰ অঘটন ৰঙা নদীত খলিৰ সমাধি দুই কিশোৰৰ নৰাগাঁৱৰ জয়দীপ হাজৰিকা আৰু মৃন্ময় দত্ত নামৰ সপ্তম শ্ৰেণীৰ দুই ছাত্ৰৰ মৃত্যু লগৰীয়া সৈতে গা ধুবলৈ নামোতে নৈৰ কোবাল ফুটে উটুৱাই নিয়ে দুয়োকে এছ ডি আৰ এফে অভিযান চলাই উদ্ধাৰ কৰিছে দুয়োৰে মৃতদেহ উজনিৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অব্যাহত ৰাখিছে মাৰাথা নিৰ্বাচনী প্ৰচাৰ ইয়াৰ মাজতেই আজি তিতাপুৰত বিজেপি যোগদান কৰিছে 400+ খ্ৰীষ্টান ধৰ্মী লোকে মুখ্যমন্ত্ৰীৰ উপস্থিতিৰ সংখ্যালঘুৰ প্ৰায় 400 লোকে বিজেপিত যোগদান কৰে আজি চাৰিখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণৰ পিছতে তিতাপুৰ শ্ৰীমন্ত শংকৰদেৱ শাখা সংঘত আশীষ লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শ্ৰীমন্ত শংকৰদেৱ সংঘ তিতাপুৰ জিলা শাখা সংঘত উপস্থিত হৈ আশীষ ললে মুখ্যমন্ত্ৰী কোকৰাঝাৰ কে এলৰ 4 সদস্যক গ্ৰেপ্তাৰ কোকৰাঝাৰ ৰামফল বিলৰ কনক অধিকাৰী হাকমা বিলৰ প্ৰসেনজিৎ ৰায় ডুটুমাৰ অনুপম ৰায় আৰু চেৰফাংগুৰিৰ অৰ্জুন ৰায় গ্ৰেপ্তাৰ 2023 চনৰ 9 ডিচেম্বৰত ডুটুমা বজাৰৰ চৰকাৰ ষ্ট'ৰছত গ্ৰেনেড নিক্ষেপৰ ঘটনাৰ সৈতে জড়িত আছিল এই ধৃত কনক অধিকাৰী প্ৰতিশ্ৰুতিৰ বৈনৰে ডিফু লোকসভা সমষ্টিত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ পাৰ্বত্য জিলাত শাসকীয় দলৰ অব্যাহত হেলিকপ্টাৰ চমক ডিফু লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী লাভ কৰা অমৰ সিং টিছোৰ হৈ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদীয় সমষ্টিত মহামায়াত চিএম তুলিৰাম মুৰংখাঙে নিৰ্বাচনী প্ৰচাৰ চলায় গহপুৰত শোণিতপুৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই গহপুৰ কটকীচুকত অনুষ্ঠিত সভাত মুখ্যমন্ত্ৰীক কটাক্ষ কৰে ভূপেন বৰাই মূল সমস্যাৰ পৰা আঁতৰ কৰিবলৈ মুখ্যমন্ত্ৰীৰ অবান্তৰ কথা কোৱা বুলি মন্তব্য কৰিছে ভূপেন বৰাই কাজিৰঙাৰ কহৰাত ভয়ংকৰ দুৰ্ঘটনা দুটা বগী ট্ৰাকে মহতিয়াই নিলে পথৰ কাষতে ৰৈ থকা শিৱসাগৰৰ এটা পৰিয়ালক ঘটনাত গুৰুতৰভাৱে আহত পিতৃৰ কন্যা পিতৃৰ প্ৰদীপ মহন্তৰ কন্যা সুজাতা মহন্ত কহৰা আদৰ্শ চিকিৎসালয়ত প্ৰাথমিক চিকিৎসাৰ অন্তত উন্নত চিকিৎসাৰ বাবে যোৰহাটলৈ প্ৰেৰণ কৰা হয় বাল্য বিবাহৰ গোচৰত জেললৈ যোৱা ভয় দেখুৱাই ধন সংগ্ৰহ দুই কৰ্মচাৰী মোবাইল কেমেৰাত বন্দী চৰকাৰী কৰ্মচাৰী ধন সংগ্ৰহ অভিযানৰ দৃশ্য বঙাইগাঁৱৰ শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰীয়ে তৰা পক্ষৰ পৰা সৰকালে 40,000 টকা গুৱাহাটী মহানগৰীৰ পৰা নিৰ্দেশ এগৰাকী আৰক্ষী বিষয়া অসম এৰি পলায়ন কৰাৰ সন্দেহ বিহাৰৰ সন্তোষ চৌধুৰীয়ে গুৱাহাটীৰ শ্ৰীমন্তপুৰৰ দুৰ্নীতি নিবাৰকৰ কাৰ্যালয়ত কৰ্মৰত আছিল সন্তোষ 2022 চনৰ জুলাই মাহৰ পৰা অন্তৰ্থান এ এছ আই সন্তোষ কুমাৰ চৌধুৰী পলাতক আৰক্ষী বিষয়াৰ গুৱাহাটীত সম্পত্তিৰ পাহাৰ 5টা বেংক একাউণ্টত জমা আছে প্ৰায় 80 কোটি টকা উত্তৰ গুৱাহাটীতো আছে সন্তোষ চৌধুৰীৰ বিশাল সম্পত্তি সন্তোষৰ বিৰুদ্ধে চিএম ভিজিলেন্সত 04/24 নম্বৰত গোচৰ ৰুজু হৈছে চাকৰিকালত সন্তোষে নামে বেনামে সম্পত্তি গোহাৰ তথ্য লাভ কৰিছে চিএম ভিজিলেন্সে 16 এপ্ৰিলত দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ প্ৰধানমন্ত্ৰী মোদী 16 এপ্ৰিলত গুৱাহাটীত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নিশাটো গুৱাহাটীতে কটাই 17 এপ্ৰিলত নলবাৰীলৈ যাব প্ৰধানমন্ত্ৰী নলবাৰী সভাৰ পিছত আগৰতলালৈ ৰাওনা হ'ব মোদী 17 এপ্ৰিলত নলবাৰী বৰকুৰাত অনুষ্ঠিত হ'ব মোদীৰ নিৰ্বাচনী সভা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সভাৰ নিৰ্মাণ কৰা হৈছে বিশাল পেণ্ডেল নিৰ্মাণ কৰা হৈছে অস্থায়ী 3টাকৈ হেলিপেড 3টা লোকসভা সমষ্টি কেন্দ্ৰ কৰি অনুষ্ঠিত হ'ব মোদীৰ জনসভা মহানগৰীত যুৱতীক আক্ৰমণ কৰি পলাল অভিযুক্ত বৰ্তমানেও আই চি ইউতে চিকিৎসাধীন হৈ আছে যুৱতীগৰাকী দুইখন হাত মূৰত আঘাত পাইছে যুৱতীগৰাকী আৰক্ষীয়ে সন্ধান পোৱা নাই আক্ৰমণকাৰী ইব্ৰাহিমৰ বুধবাৰে গান্ধী বস্তিত সংঘটিত হৈছিল এই ঘটনাটো নিৰ্বাচনী বতৰত কৰিমগঞ্জৰ নীলাম বজাৰ টকাৰ উজান এখন বলেৰ' বাহনৰ পৰা জব্দ হৈছে 22,95,500 টকা কিয় কোনাত আৰক্ষীয়ে চলোৱা নাকা চেকিঙত জব্দ হয় ধনৰাশী আৰক্ষীয়ে খেদি খেদি ধৰিছে বাহনখন পলামসহ পলায়নৰ চেষ্টা ব্যৰ্থ চালকৰ এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ ব্যক্তিগত সহায়কক আটক নগদ 5,81,000 টকাসহ আটক জিন্তু হাজৰিকাক জিন্তু হাজৰিকাৰ গাড়ীৰ পৰা উদ্ধাৰ ধনখিনি নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগত আটক এছ এছ টিৰ দলৰ অসম প্ৰদেশ কংগ্ৰেছৰ সম্পাদক পদতো আছে হাজৰিকা ঘটনাক লৈ প্ৰতিক্ৰিয়া ভূপেন বৰাৰ আটকাধীনজন তেওঁৰ ব্যক্তিগত সহায়ক নহয় ব্যক্তিগত সহায়ক গুৱাহাটীত আছে টকাৰ হিচাপে দিব নোৱাৰিলে আৰক্ষীয়ে ব্যৱস্থা লোৱাটো উচিত বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনক ভূপেন বৰা ব্যক্তিগত সচিবক আটক সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক দিগন্ত কলিতাৰ উদ্ধাৰ হোৱা টকাৰ অংশীদাৰ ভূপেন বৰা বুলি কটাক্ষ ভূপেন বৰাক তীৰ্যক মন্তব্যৰে ককৰ্থনা কৰে বিজেপিৰ বিধায়কজনে কা আন্দোলন সন্দৰ্ভত অখিল গগৈ আৰু ৰুইণজ্যোতি গগৈ পুনৰ হুংকাৰ মুখ্যমন্ত্ৰী 5জন যুৱকৰ মৃত্যুৰ দায়িত্ব ল'ব লাগিব অখিল ৰুইণে নহ'লে আইনৰ জৰিয়তে দায়িত্ব ল'বলৈ বাধ্য কৰাৰ হুংকাৰ মুখ্যমন্ত্ৰী খোৱাং বিধানসভা সমষ্টিৰ কুটুহাট মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ সৈতে উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী নাহৰকটীয়া জামুগুৰি খেলপথাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা মাইক্ৰ' ফাইনেন্সৰ ঋণক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ আগষ্ট ছেপ্টেম্বৰত মাহৰ ভিতৰত চৰকাৰে আদায় দিব ঋণৰ ধন মাৰ্ঘেৰিটাত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ গোলাইস্থিত বাঁহবাৰী খেলপথাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা ডিব্ৰুগড় প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ ভোট ভিক্ষা মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ সভাত ভিৰ কৰে বিজেপিৰ প্ৰায় 30,000 কৰ্মী সমৰ্থকে ৰেচন কাৰ্ড থকা পৰিয়ালৰ মুৰব্বীয়ে পাব জীৱন বীমাৰ সুবিধা মাৰ্ঘেৰিটাৰ নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি পৰিয়ালৰ এজনী ছোৱালীৰো পঢ়াৰ দায়িত্ব ল'ব চৰকাৰে 2022ৰ আগতে ৰেচন কাৰ্ড থকা পৰিয়ালক অৰুণোদয় দিয়াৰ প্ৰতিশ্ৰুতি
ভূপেন বৰা আৰু গৌৰৱ গগৈ কটাক্ষ বিজেপিৰ ৰাজ্য সভাপতি ভৱেশ কলিতা ভূপেন বৰা বাংলাদেশ নে পাকিস্তানতহে মুখ্যমন্ত্ৰী হ'ব পাৰে বুলি ভৱেশ কলিতাৰ কটাক্ষ গৌৰৱ গগৈ কলিয়াপৰৰ পৰা পলায়ন কৰিলে বুলি কটাক্ষ কৰিলে কলিতাই প্ৰদেশ কংগ্ৰেছে এটা চেনেল আৰু এটা পৰ্টেল বয়কট কৰাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰা সংবাদ মাধ্যমে নিজৰ ধৰ্ম পালন কৰিব লাগে বুলি মন্তব্য কৰি সংশ্লিষ্ট চেনেল আৰু পৰ্টেলৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া ভূপেন বৰাৰ শিৱসাগৰ 2% যুৱক যুৱতীৰ বিজেপিত যোগদান শিৱসাগৰ সমষ্টি বিজেপিৰ কাৰ্যালয়ত যোগদান সভা কলাভূষণ দাসৰ উপস্থিতিত বিজেপিৰ সদস্যভুক্ত হয় যুৱক যুৱতীসকল গংগাত এশবাৰ স্নান কৰিলেও পাপ পোষা নহয় কংগ্ৰেছৰ মন্তব্য অকপ সভাপতি অতুল বৰাৰ বৃহস্পতিবাৰে ধেমাজিৰ ভিন্ন প্ৰান্তৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী অতুল বৰাই নিৰ্বাচনী সভাত বিৰোধীক তীব্ৰ ককৰ্থনা কৰে অতুল বৰাই শিৱসাগৰ 24 জাতীয় দল সংগঠনৰ প্ৰতিনিধিৰ সৈতে গৌৰৱ গগৈ আৰু অখিল গগৈৰ বৈঠক বৈঠকত যোৰহাটত গৌৰৱ গগৈ জিকোৱাৰ পণ লয় সংগঠনকেইটাই প্ৰয়োজনৰ নিৰ্বাচনী সভাতো অংশ ল'ব দল সংগঠনকেইটাই ভূপেন বৰাৰ ভাষণত মাইকৰ বিঘিনি ভূপেন বৰাৰ তেজপুৰৰ নিৰ্বাচনী সভাত অতন্ত্ৰ ঘটালে মাইকে যান্ত্ৰিক বিজুতি ঘটা মাইকৰ অচিলা লৈ মুখ্যমন্ত্ৰীক কটাক্ষ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ ভৱিষ্যৎবাণী ভূপেন বৰাৰ কৰ্ণাটকৰ 26 আসনৰ 24 জয়লাভৰ দাবী কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিমাচল বিহাৰ উত্তৰ প্ৰদেশতো জয়লাভৰ দাবী কৰিলে ভূপেন বৰাই লোকসভা নিৰ্বাচনৰ বাবে মিজোৰামত বিজেপিৰ ইস্তাহাৰ মুকলি আইজলৰ হোটেল ৰিজেন্সিত অনুষ্ঠিত হয় বিজেপিৰ সভা সভাত উপস্থিত থাকে বৈদেশিক মন্ত্ৰী ডঃ জয় এছ জয়শংকৰ মুখ্যমন্ত্ৰী লাল ডুহুমাৰ সৈতে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰে জয়শংকৰে গুৱাহাটীত সংবাদমেল পাতি বিজেপিৰ সমালোচনা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশৰ ইণ্ডিয়া এলায়েন্সৰ নেতৃত্বতেই চৰকাৰ গঠন হ'ব বুলি দাবী কৰিছে জয়ৰাম ৰমেশে ইলেক্টৰেল বণ্ডৰ পৰা বিজেপিয়ে 8,200 কোটি টকা লাভ কৰা বুলি দাবী ৰাজস্থানৰ ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ শাসনলৈ আহিলে দৰিদ্ৰ পৰিয়ালৰ এগৰাকী মহিলাক বছৰত বেংক একাউণ্টত জমা দিব 1,00,000 টকা ৰাজস্থানৰ অনুপগড়ৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি প্ৰতিশ্ৰুতি ৰাহুল গান্ধী আগবঢ়ায় নিৰ্বাচনী সভা নিয়ে সংগীতানুষ্ঠান নিৰ্বাচনী মঞ্চৰ জনপ্ৰিয় কণ্ঠশিল্পীৰ সংগীতানুষ্ঠান মাৰ্ঘেৰিটাৰ বৰগোলাইস্থিত বাঁহবাৰী খেলপথাৰ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভাত সংগীতানুষ্ঠান পৰিৱেশন কৰিলে আচুৰ্য বৰপাত্ৰগোহাঁই ভূপেন বৰা পুনৰ কটাক্ষ মুখ্যমন্ত্ৰী ভূপেন বৰা মুখ্যমন্ত্ৰী হোৱাৰ আপত্তি নাই হিমন্ত বিশ্ব শৰ্মাৰ ভূপেন বৰা বিজেপিলৈ আহিলেহে মুখ্যমন্ত্ৰী হ'ব পাৰিব বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীয়ে ৰাজ্য আধাৰহীন লোকে পাব আধাৰহীন লোকক আধাৰ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আধাৰ কাৰ্ডৰ পৰা বঞ্চিত প্ৰায় 27 লক্ষাধিক লোক মাৰ্ঘেৰিটাৰ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীৰ ঘোষণা বিজেপিয়ে কৰ্মমুখী কৰে অন্য দলে আন্দোলনমুখী কৰে নতুন ভোটাৰক বিজেপিৰ পক্ষ থাকিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ বিজেপিয়েহে নৱপ্ৰজন্মক কৰ্মসংস্থাপন দিব পাৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰী গহপুৰৰ শোণিতপুৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু হৈ নিৰ্বাচনী প্ৰচাৰ চলালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই গহপুৰ কটকীচুকত অনুষ্ঠিত সভাত অংশগ্ৰহণ কৰিলে ভূপেন বৰাই শুকুৰবাৰে ইউ পি পি এলত যোগদান কৰিব বিপিএফ নেতা চন্দন ব্ৰহ্মই শোণিতপুৰৰ ভীমাজুলিত এই মন্তব্য কৰিছে প্ৰমোদ বড়োৱে চন্দন ব্ৰহ্মই ইউ পি পি এলত যোগ দিব বাবেই হাগামাৰ টোপনি নাই বুলিও কটাক্ষ কৰিলে প্ৰমোদ বড়োৱে অসমৰ ঝাৰখণ্ডত এন আই এ অভিযান মাওবাদীৰ গোট পি এল এফ আইৰ বিৰুদ্ধে অভিযান এন আই এৰ দুয়োখন ৰাজ্যৰ দুটাকৈ স্থানীয় আৰক্ষীৰ সহযোগত অভিযান ঝাৰখণ্ডৰ পৰা পি এল এফ আইৰ এজন কেডাৰক গ্ৰেপ্তাৰ খুন্তি জিলাৰ পৰা গ্ৰেপ্তাৰ বিনোদ মুণ্ডা ওৰফে চুকুৱা শুকুৰবাৰে অসমত পঞ্জাৱৰ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ ডিব্ৰুগড়ত উপস্থিত হৈ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ভগৱন মানে শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ হৈও প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে খবৰৰ চতুৰ্থ সংবাদ লৈছোঁ এটি বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল
মাত্র আমি উমান দিবলৈ যত্ন কৰিলো লক্ষীমপুর জেলার বিহুতলির দৃশ্য মাত্র উমান দিবলৈ যত্ন কৰিলো কেবল এইখন বিহুতলিয়ে নহয় এনেকৈ রজন জনাই আছে গাঁৱে ভূঞে সকলো কোনো রৈ থাকিব পৰা নাই সকলোৰে গাত মাত্র বহাগ লাগিছে নাচনী সকল আছে ধুনীয়া ধুনীয়া নাচনী কথা পাতিবলৈ যত্ন কৰিম আৰু বিহু শুভকামনা প্রথমতে জনালো হয় ভাগৰ ভাগৰ লাগিছে নেকি ভাগৰ লাগিছে আচ্ছা বিহু বুলি কলে এই বহাগ বিহু বুলি কলে সেনাইৰ এটা কথা থাকে এখন বিহুৱানৰ কথা থাকে যোগাৰ হৈছে নে নাই নহলে এবছৰলৈ সুবিধা যাব হয় জোগাৰ হৈ আছে হয় অলপ চলপ পাওঁ সেনাইক উদ্দেশ্য কৰি কিবা যোজনা ফাকি মনত পৰিছে নেকি এতিয়ালৈ অলপ নাই পৰা বাৰু যে যায় কি নহওক আচলতে এয়াই বিহুতলি ধেমালি এয়াই বিহুতলি ৰং এয়াই বিহুতলি ৰূপ আৰু ইয়াৰ মাজতে আমি ইয়াৰ মাজতে জীয়াই আছে খাটাম পৰীক্ষা আমাৰ বাপতি খাহুন বহাগৰ বিহু নেপাতিনো কেনেকৈ থাকোঁ পুনৰ কৈছোঁ আমি দেখুৱাবলৈ যত্ন কৰিলোঁ লক্ষীমপুৰৰ পৰা বিহুতলিৰ দৃশ্য যি দৃশ্যক নেকি স্পৰ্শ কৰিব পৰা নাই আধুনিকতাই যি দৃশ্যক স্পৰ্শ কৰিব পৰা নাই নিৰ্বাচনী ধামখুমীয়াই যি দৃশ্যক স্পৰ্শ কৰিব পৰা নাই ম্লান পেলাব পৰা নাই সংখ্যালঘু ভোটাৰে খেদিলে কংগ্ৰেছ প্ৰাৰ্থী শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ উপস্থিতিক লৈ জামুগুৰিহাটৰ লালেটাপুত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ একাংশ লোকে বাধা দিলে প্ৰেমলাল গঞ্জুৰ নিৰ্বাচনী প্ৰচাৰত আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিবলগীয়া হ'ল পৰিস্থিতি শুকুৰবাৰৰ পৰা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিল পৰ্ব দেশৰ নিৰ্বাচন আয়োগে জাৰি কৰিলে অধিসূচনা মনোনয়ন প্ৰত্যাহাৰৰ দিন 22 এপ্ৰিল 7 মে দেশত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন প্রধানমন্ত্রী নরেন্দ্র মোদীর বিরামহীন নির্বাচনী প্রচার উত্তরাখণ্ড নির্বাচনী প্রচার প্রধানমন্ত্রী নরেন্দ্র মোদীর ঋষিকেশত এখন নির্বাচনী সভায় অংশ লো বিরোধী কটাক্ষ করার উদাত ভাষণ দিলে প্রধানমন্ত্রী মরাঠা নির্বাচনী প্রচার ব্যস্ত বলিউড কুইন কঙ্গনা রানাওয়াত হিমাচল প্রদেশের মান্ডি লোকসভা সমষ্টির বিজেপির প্রক্ষেপিত প্রার্থী কঙ্গনা রানাওয়াত বৃহস্পতিবার কুলুর বাজাউরাত নির্বাচনী প্রচার চলায় কঙ্গনায় কংগ্রেস ত্যাগী নেতার বিজেপির যোগদান বিজেপি জেলা ধেমাজি জেলা বিজেপির কার্যালয় যোগদান সভা গেরুয়া বহন পিঠিলে প্রিয় পবন দোলে জ্যোতিপ্রভা দোলে পেকু যোগানন্দ ফুকনে বিজেপি যোগ দিলে আসুর প্রাক্তন নেতাসহ 23 জন কর্মীকে রাহুল গান্ধীর ভ্রমণসূচী সাল সলনি 17 এপ্রিলত নির্বাচনী প্রচার চলাবলৈ অসমলৈ অহার কথা আছিল কংগ্রেস নেতাজনের 17ৰ পৰিৱৰ্তে 20 এপ্রিলত নগাঁওলৈ প্রদ্যুৎ বৰদলৈ হৈ চলাব প্রচার রাজ্যের প্রথম পর্যায়ের নির্বাচনী প্রচার চলাব নোৱাৰিলে রাহুল গান্ধীয়ে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ তেজপুৰৰ নিৰ্বাচনী প্ৰচাৰ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ তেজপুৰৰ দাঁতি কাষৰীয়া বান্দৰমাৰীত অনুষ্ঠিত হয় কংগ্ৰেছৰ নিৰ্বাচনী সভা শোণিতপুৰত কংগ্ৰেছৰ জয় নিশ্চিত বুলি দাবী ভূপেন বৰা পুনৰ ইউ পি পি এল দললৈ উভতিল কালিচৰণ নাৰ্জাৰী তামোলপুৰৰ সৌৰাগুৰিস্থিত প্ৰমোদ বড়ো নিজ বাসগৃহত কালিচৰণ নাৰ্জাৰীয়ে সংবাদমেলত এই কথা সদৰি কৰে ছয় জনগোষ্ঠীৰ নিৰ্বাচনী টুপ গৌৰৱ গগৈ যোৰহাটৰ পৰা বিজয়ী হলে সংসদত ছয় জনগোষ্ঠীৰ হৈ মাত মতাৰ প্ৰতিশ্ৰুতি দিলে গৌৰৱ গগৈয়ে শিৱসাগৰ সমূহীয়া নামাজত অংশগ্ৰহণ কৰাৰ পিছত এই মন্তব্য গৌৰৱ গগৈৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ পূৰ্বৰ স্থিতিও দোহাৰিলে গৌৰৱ গগৈয়ে লোকসভা নিৰ্বাচনৰ এ জে পি নেতা সঞ্জীৱ চাংমাইক দলৰ পৰা বহিষ্কাৰ বিগত বিধানসভা নিৰ্বাচনত মৰাণ সমষ্টিত এ জে পিৰ প্ৰাৰ্থী আছিল সঞ্জীৱ চাংমাই বৃহস্পতিবাৰে খোৱাঙত মুখ্যমন্ত্ৰীৰ সভাত বিজেপিলৈ বহিষ্কৃত এ জে পি নেতাজন মৰিণে চেলেংহাটৰ অবৈধ বালি কঢ়িওৱা ডাম্পাৰ খুন্দাত বোৱাৰী মৃত্যুৰ ঘটনাৰ নতুন পাক পৰিকল্পিত হত্যাকাণ্ডৰ অভিযোগ তুলি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে 9 এপ্ৰিলত প্ৰাতঃভ্ৰমণলৈ ওলাই আহি মৃত্যু সাৱটিছিল মল্লিকা দুৱৰাই পশ্চিম কাৰ্বি আংলঙত গৰুচৰ সন্ত্ৰাস জিলাখনৰ খেৰণী থানাৰ অন্তৰ্গত কেইবাখনো গাঁও নিতৌ গৰুচৰে চলাইছে তাণ্ডৱ ইয়াৰ মাজতে 2 নং ৰিকাংমিহমত গাঁৱৰ এঘৰৰ পৰা চোৰে চুৰি কৰি নিলে এটা গৰু ঘটনা সন্দৰ্ভত খেৰণী আৰক্ষী থানাত এজাহাৰ ইডিৰ জিম্মাত থকাৰ সময়ছোৱাতে চি বি আয়ে গ্ৰেপ্তাৰ কৰিছে ৰাষ্ট্ৰ সমিতিৰ নেত্ৰী কে কবিতাক খুৰাৰ নীতিৰ কেলেংকাৰীৰ অন্যতম অভিযুক্ত কবিতা খুৰাৰ অনুজ্ঞাপত্ৰৰ নামত 100 কোটি টকা আম আদমি পাৰ্টীক দিয়াৰ অভিযোগ কবিতাৰ বিৰুদ্ধে চামগুৰি লৰিমুখত পথ দুৰ্ঘটনা দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত আহত 3 জনকৈ আৰোহী আহতসকলক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত চি নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় 2খনকৈ বাইক জাগিৰোড মহাবিদ্যালয়ত 8-দিনীয়া বিহু কৰ্মশালাৰ সামৰণি পঞ্চমবাৰৰ বাবে অনুষ্ঠিত হয় কৰ্মশালা সামৰণি অনুষ্ঠানৰ লগত সংগতি ৰাখি মহাবিদ্যালয়ৰ বাকৰিত উদযাপন কৰা হয় প্ৰাক ৰঙালী বিহু অনুষ্ঠানত প্ৰশিক্ষাৰ্থীসকলে প্ৰদৰ্শন কৰে বিহু নাচ জম্মু কাশ্মীৰৰ বান্দিপুৰা বনাঞ্চলত বনজুই ঘটনাস্থলীত উপস্থিত হৈ অগ্নিনিৰ্বাপণৰ চেষ্টা অগ্নিনিৰ্বাপক বাহিনীৰ ঘটনাক লৈ দীৰ্ঘ সময় অঞ্চলটোত বিৰাজ কৰে আতংকই হাৰিয়ানাত ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত স্কুল বাছ দুৰ্ঘটনাত নিহত হয় 7জন ছাত্ৰী দুৰ্ঘটনাত আহত হৈছে 8-15গৰাকী শিক্ষাৰ্থী হাৰিয়ানাৰ মহেন্দ্ৰগড় কানিনাত সংঘটিত হৈছে দুৰ্ঘটনা দুৰ্ঘটনাগ্ৰস্ত হোৱা বাছখন এখন ব্যক্তিগত বিদ্যালয়ৰ
বাপতি শাহু ৰঙালী বিহুলৈ মাজত মাত্ৰ এটা দিন। শুক্ৰবাৰে ৰঙালী বিহু উৰুকা, শনিবাৰে গৰু বিহু, দেওবাৰে মানুহ বিহু। লোকসভা নিৰ্বাচনৰ মাজতে প্ৰাণৰ ৰঙালীক আদৰিবলৈ সাজু হৈছে অসমীয়া। 12-দিনীয়া কাৰ্যসূচীৰে দক্ষিণ কামৰূপৰ তিনিআলি আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত দ্বিতীয় বাৰ্ষিক বিহু নৃত্য কৰ্মশালাৰ আয়োজন কৰা হয়। বিহু নৃত্য কৰ্মশালা দুটা শাখাত বিভক্ত কৰি প্ৰশিক্ষণ দিয়া হৈছে ছাত্ৰীসকলক। কলিয়াবৰত বিহুৰ আখৰাত ব্যস্ত কিশোৰ কিশোৰীৰ লগতে ডেকা গাভৰুসকল। কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত বিগত বৰ্ষসমূহৰ দৰে এইবাৰো অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। কলিয়াবৰৰ কৰিটোল গান্ধী পথাৰত 10-দিনীয়া কৰ্মশালা। শিৱসাগৰ বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা, সামাজিক সাংস্কৃতিক অনুষ্ঠান ঐক্যৰ উদ্যোগত বিহুৰ কৰ্মশালা। 2 এপ্ৰিলৰ পৰা অনুষ্ঠিত কৰ্মশালাত বহু সংখ্যক শিশু কিশোৰ কিশোৰীয়ে অংশগ্ৰহণ। শুকুৰবাৰে সামৰণি পৰিব বিহুৰ কৰ্মশালাৰ। অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা বিহুৰ প্ৰশিক্ষণ। অনুশীলনত ব্যস্ত নলবাৰী বাৰেৰহণীয়া সাংস্কৃতিক গোষ্ঠী শ্যামৰায় লোকবাদ্য গোষ্ঠী 25বিধৰ অধিক লোকবাদ্য বজাই বিগত বৰ্ষসমূহত দৃষ্টি আকৰ্ষণ কৰিছে সাংস্কৃতিক অনুষ্ঠানটিয়ে। 20গৰাকীতকৈ ছাত্ৰ ছাত্ৰীৰ দ্বাৰা গঠিত হৈছে শ্যামৰায় লোকবাদ্য গোষ্ঠী। চহা জীৱনত ন বহাগক আদৰিবলৈ ব্যাপক প্ৰস্তুতি। গাঁৱৰ জীয়ৰী বোৱাৰী ব্যস্ত জেতুকা পিহি ৰঙৰ বুলনি দিয়াত। বোকাখাটৰ কৰৈয়াটি গাঁৱত জীয়ৰী বোৱাৰী মিলি ব্যস্ত হৈছে জেতুকা পিহি ৰঙালীৰ আনন্দ লোৱাত। কামৰূপৰ নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত 12-দিনীয়া বিহু নাচৰ কৰ্মশালা। আছু উদ্যোগত অনুষ্ঠিত হৈছে বিহু নাচ কৰ্মশালা। অঞ্চলটোৰ প্ৰায় 200 কিশোৰীৰ লগতে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে বিহুৰ কৰ্মশালাত ভাগ লৈছে। ওদালগুৰি টংলা ৰংপুৰীয়া বিহু দলৰ উদ্যোগত বিহু নাচৰ প্ৰশিক্ষণ। প্ৰতি বছৰৰ দৰে এইবাৰ অঞ্চলটোৰ শিশু তথা কিশোৰ কিশোৰীসকলৰ বাবে আয়োজন কৰা হৈছে বিহু কৰ্মশালাৰ। বিহু নাচৰ প্ৰশিক্ষণ প্ৰদান কৰিছে মুনমুন দুৱৰীয়ে। প্ৰায় 200 শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে এই প্ৰশিক্ষণত। ৰঙালী বিহুক লৈ টপ নাইকিয়া অৱস্থা টিয়কৰ জীয়ৰী বোৱাৰী। টিয়কৰ জীয়ৰী বোৱাৰীয়ে জেতুকাৰে ৰঙীন কৰিছে দুহাত। সকলোৱে সমূহীয়াভাৱে ল'লে জেতুকা। জীয়ৰী বোৱাৰীসকলে ৰক্ষা কৰি আহিছে সমূহীয়াভাৱে জেতুকা লোৱাৰ পৰম্পৰা। মৰাণৰ নাহৰপাৰা বৰবিল গাঁৱত বিহুৰ আখৰা বৰবিল ৰংমন বিহু দলৰ। বিগত বছৰৰ দৰে এইবাৰো বিহুৰ বাবে সাজু হৈছে গাঁওখনৰ যুৱক যুৱতীসকল। দলটিয়ে ঘৰে ঘৰে গৈ বিহু পৰিৱেশন কৰাৰ লগতে মঞ্চতো পৰিৱেশন কৰিছে বিহু। দিনে ৰাতিয়ে চলিছে বিহুৰ আখৰা। ৰঙালী বিহু গানৰ বাবে সাজু হৈছে বড়ো ডেকা গাভৰু। খাম চিফুঙৰ শব্দত মুখৰিত বাক্সাৰ বৰমা। বৰমাত অনুষ্ঠিত হৈছে বাগৰুম্বা নৃত্যৰ লগতে চিফুং, খাম, চেৰজা আদি লোকবাদ্যসমূহৰ প্ৰশিক্ষণ কৰ্মশালা। কাৰাবন্দী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সহায়ক বৈভৱ কুমাৰক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে। ভিজিলেন্স বিভাগে কৰিলে ব্যক্তিগত সহায়কৰ সেৱা। দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত তিহাৰ জেলত বন্দী হৈ আছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এতিয়া বিশ্বজুৰি দখল কৰিছে শিৰোনাম। আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো চৰ্চিত হৈছে নৰেন্দ্ৰ মোদীৰ নাম। বিশ্বৰ প্ৰখ্যাত পত্ৰিকা নিউজ উইকৰ কভাৰ ষ্টৰীত প্ৰধানমন্ত্ৰী মোদীৰ বৰ্ণনা। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। প্ৰতিকূল পৰিস্থিতিয়ে কঁঠাল গছৰ পাতত দেশৰ ভিন্ন ৰাজ্যৰ ছবি অংকন কৰি ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে নলবাৰী জিলাৰ মোকালমুৱাৰ নিকটৱৰ্তী বদনী আখিয়া গাঁৱৰ এগৰাকী মেধাৱী ছাত্ৰীয়ে। আলহাজ হাফিজ আব্দুৰ ৰচিদ আৰু বেনু বেগমৰ কন্যা নুৰ নাজমা বেগমে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছ 2024ত নিজৰ নাম অন্তৰ্ভুক্ত কৰি নলবাৰী জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ স্নাতকোত্তৰ শ্ৰেণীৰ ছাত্ৰী নুৰ নাজমা বেগমে কঁঠাল গছৰ পাতত ভাৰতবৰ্ষৰ 28খন ৰাজ্যৰ মানচিত্ৰ অংকন কৰি এই অভিলেখ গঢ়িছে। মই লিফাৰ্টৰ কাৰণে ভাৰতবৰ্ষৰ 28খন ৰাজ্যৰ মানচিত্ৰ কঁঠালৰ পাতত অংকন কৰি ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। মোৰ এই কামটোত সময় লাগিছিলে 23 মিনিট 30 ছেকেণ্ড। মাত্ৰ 23 মিনিট 30 ছেকেণ্ডত দেশৰ 28খন ৰাজ্যৰ মানচিত্ৰ অংকন কৰি এই কৃতিত্ব ৰচিবলৈ সক্ষম হৈছে মোকালমুৱাৰ নুৰ নাজমা বেগমে। ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত উদ্ভিদ বিজ্ঞান বিভাগৰ স্নাতকোত্তৰ শাখাৰ ছাত্ৰীগৰাকীয়ে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰাত উৎফুল্লিত হৈ পৰিছে পৰিয়াল, আত্মীয় স্বজন তথা শুভাকাংক্ষীসকল। কামটো
প্ৰতিযোগিতা আৰম্ভ কৰিছিলোঁ 2021ৰ পৰাই। প্ৰথম অৱস্থাত মই ফেচবুকত দেখিছিলোঁ, তেনেকৈ কামটো আৰম্ভ কৰিছিলোঁ। কেনেকৈ গছৰ বাতৰিবিলাক নতুনকৈ এটা ৰূপ দিব পাৰি সেইটোৱে মই চেষ্টা কৰিছিলোঁ। আৰু অৱশেষত মই কঁঠালৰ পাতত ভাৰতবৰ্ষৰ 28খন ৰাজ্যৰ মানচিত্ৰ অংকন কৰি ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। উল্লেখযোগ্য যে নূৰ নাজমা বেগমে চলিত বৰ্ষৰ 4 মাৰ্চত ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছৰ কৰ্তৃপক্ষক ভিডিঅ' প্ৰেৰণ কৰিছিল। যোৱা 2 এপ্ৰিলত কাজিৰঙাৰ বাঘৰ দুৰ্লভ দৃশ্য বন্দী হ'ল কেমেৰাত। কহৰা বনাঞ্চলৰ বৰুণটিকা বনকিবিৰ এলেকাৰ এখন বিলৰ পানীত বিচৰণ এটা প্ৰকাণ্ড ঢেকীয়াপতিয়াৰ। গৰমৰ পৰা ৰক্ষা পাবলৈ পানীত বহু সময় বিচৰণ কৰা দেখা গ'ল বাঘটোক। এই দৃশ্য আপ্লুত কৰিলে দেশী বিদেশী পৰ্যটক। বিশ্ব ঐতিহ্য মানৱ ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা। ঘুং আৰু ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণে পৰ্যটকক দিছে আমোদ। মানৱ ৰাষ্ট্ৰীয় উদ্যানত ঘুং আৰু ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণৰ দৃশ্য আপ্লুত কৰিছে পৰ্যটক। ঈদৰ বাবে কৰিমগঞ্জৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ব্যাপক ভিৰ। ব্যৱসায়িক প্ৰতিষ্ঠানত সৃষ্টি হ'ল বিৰ বিবাদ নোপোৱা অৱস্থাৰ। পচন্দৰ কাপোৰ আৰু বয় বস্তু ক্ৰয়ৰ বাবে কৰিমগঞ্জৰ ভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকলৰ হেতাও কৰা লাগে প্ৰতিষ্ঠান। পুনৰ আই পি এলত অসম সন্তান ৰিয়ান পৰাগৰ দুৰ্দান্ত প্ৰদৰ্শন। চলিত আই পি এলৰ তৃতীয়টো অৰ্ধশতক ৰিয়ান পৰাগৰ। বুধবাৰে গুজৰাট টাইটানছৰ বিৰুদ্ধে ৰিয়ান পৰাগৰ বিস্ফোৰক বেটিং। গুজৰাট টাইটানছৰ বিৰুদ্ধে 48 বলত 76 ৰাণৰ দমনীয় ইনিংছ ৰিয়ান পৰাগৰ। ইছলামধৰ্মীসকলৰ মাজত ঈদ উল ফিতৰৰ আনন্দ। এমাহজোৰা ৰোজাৰ অন্তত আজি ইছলামধৰ্মী লোকসকলে পালন কৰিছে এই পবিত্ৰ ঈদ। পুৱা ঈদৰ নামাজৰ বাবে মছজিদে মছজিদে ভিৰ কৰে মুছলমান সম্প্ৰদায়ৰ লোকসকলে। কামৰূপৰ গুৰেশ্বৰ ঈদৰ উৎসাহ। গুৰেশ্বৰৰ ভূতপুৰত সমূহীয়াকৈ সম্পন্ন হ'ল ঈদৰ নামাজ। গাঁৱৰবাহা মিলন ঈদগাহ মৈদানত সমূহীয়া নামাজ আদায় কৰে ইছলামধৰ্মীসকলে। ঈদ উপলক্ষে উপলব্ধ হৈছে সুস্বাদু খাদ্য সম্ভাৰ। বজাৰত উপলব্ধ হৈছে 200 টকীয়া মিঠাইও। মহানগৰী হাতীগাঁও খাংকাত সমাগম ঘটিল 10,000 লোকৰ। সুখ শান্তি সমৃদ্ধিৰ কামনাৰে ইছলামধৰ্মীসকলে আদায় কৰিলে সমূহীয়া নামাজ। ঈদ উপলক্ষে যোৰহাটতো মুছলমান ধৰ্মী লোকসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গ'ল। অনাতাঁৰ শিল্পী তথা সাংবাদিক নেকিব আহমেদ আৰু তেওঁৰ সংযোজনীয় পৰিৱেশন কৰিলে জিকি। বৰপেটাৰ কুকাৰপাৰাত ঈদৰ সমূহীয়া নামাজ। মজদিয়া চেঙা কুকাৰপাৰ আঞ্চলিক ঈদগাহত নামাজত 20 সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে। কেইবাখনো গাঁৱৰ ৰাইজ একত্ৰিত হৈ কুকাৰপাৰত আদায় কৰে ঈদৰ সমূহীয়া নামাজৰ। বাইহাটা চাৰিআলিৰ কমলপুৰ টাউন মছজিদত কেন্দ্ৰীয়ভাৱে অঞ্চলটোৰ ভিন্ন প্ৰান্তৰ লোক সমবেত হৈ সমূহীয়া নামাজ আদায় কৰে। ভাতৃত্ববোধ শান্তি সম্প্ৰীতিৰ অটুট ৰখাৰ উদ্দেশ্যে ইজনে সিজনৰ লগত আলিংগন কৰে ইছলামধৰ্মী লোকসকলে। ত্ৰিপুৰাৰ উলহ মালহেৰে পালন ঈদ। উত্তৰ ত্ৰিপুৰা জিলাৰ ধৰ্মনগৰ চহৰ ঈদগাহত ইছলামধৰ্মী লোকসকলে আদায় কৰে সমূহীয়া নামাজ। নামাজৰ শেষত ইজনে সিজনক আলিংগন কৰি কামনা কৰে সুখ শান্তি। ৰঙাপাৰাত ঈদ উল ফিতৰ আনন্দ। ঈদক লৈ ৰঙাপাৰা চহৰখনত পুৱাৰে পৰাই উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। ৰঙাপাৰা ঐতিহাসিক মতি মছজিদ জামে মছজিদৰ ইছলামধৰ্মী লোকসকলে সমূহীয়া নামাজ আদায় কৰে। ঈদক লৈ উৎসৱ হোৱা মহানগৰীৰ গাড়ীগাঁও গাড়ীগাঁও ঈদগাহ মৈদানতো ঈদৰ সমূহীয়া নামাজ আদায় কৰে হাজাৰ হাজাৰ লোকে। নামাজৰ অন্তত পৰস্পৰক আলিংগন কৰি জ্ঞাপন কৰে ঈদ উল ফিতৰৰ শুভেচ্ছা। ঈদক লৈ শিলচৰ উৎসৱ পৰিৱেশ। পুৱাই সমূহীয়া নামাজৰ বাবে ওলাই আহিল হাজাৰ হাজাৰ ইছলামধৰ্মী লোক। শিলচৰ ঈদগাহত মুছলমান সম্প্ৰদায়ৰ হাজাৰ হাজাৰ লোকে একত্ৰিত হৈ আদায় কৰে ঈদৰ নামাজ। বিটিআৰ সদৰ কোকৰাঝাৰ চহৰৰ নাতি দূৰৰ ভূটগাঁও আঞ্চলিক ঈদগাহ মৈদানতো ঈদ উল ফিতৰ উপলক্ষে সমূহীয়া ঈদৰ নামাজ আদায় কৰা হয়। প্ৰতিটো জাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকসকলে মংগলৰ কামনাৰ্থে আল্লাৰ ওচৰত দোৱা কৰে। নলবাৰীটো ঈদক লৈ আনন্দ উৎসাহ ইছলামধৰ্মী লোকসকলৰ মাজত। নলবাৰী চহৰস্থিত বৰ মছজিদৰ সন্মুখত থকা নলবাৰী ঈদগাহ মৈদানত ইছলামধৰ্মী লোকসকলে আদায় কৰিলে ঈদৰ নামাজ। তেজপুৰতো ইছলামধৰ্মী লোকসকলে পালন কৰিলে ঈদ। তেজপুৰ ঈদগাহ মৈদানত আয়োজিত সমূহীয়া নামাজত ইমামতি কৰে হিন্দুস্তানী মছজিদৰ পেছ ইমাম হাফিজ শ্বেখ ছাদিহে। এই নামাজত সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে সমূহীয়া নামাজত। ধুবুৰী ঈদগাহ নগৰ ঈদগাহ মৈদানত একত্ৰিত হ'ল হাজাৰ হাজাৰ লোক। ইছলামধৰ্মীসকলে বিশ্ব শান্তিৰ বাবে দোৱা প্ৰাৰ্থনা কৰে ঈদৰ নামাজৰ শেষত। ধুবুৰী ঈদগাহ নামাজত অংশগ্ৰহণ কৰে ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন। বৰহোলাটো পালন কৰা হৈছে ঈদ। বৰহোলাৰ সামূহিক ঈদগাহত বৰহোলাৰ প্ৰায় 5খন জামাতৰ ৰাইজ উপস্থিত হৈ পুৱা ঈদৰ নামাজ আদায় কৰে। বিশ্ব শান্তিৰ বাবে কৰা দোৱাত একত্ৰিত হ'ল হাজাৰ হাজাৰ লোক। নগাঁও জিলাৰ জাজৰি ঈদৰ আনন্দ উৎসাহ। জাজৰি আঞ্চলিক ঈদগাহস্থলীত একগোট হ'ল হাজাৰ হাজাৰ ইছলামধৰ্মী লোকসকল। সৃষ্টি হ'ল উখল মাখল পৰিৱেশৰ। বিশ্ব শান্তিৰ বাবে সকলোৱে আদায় কৰিলে সমূহীয়া দোৱা। মংগলদৈত মহিলাৰ সমূহীয়া নামাজ। নামাজৰ পৰম্পৰা আৰু ৰক্ষণশীলতা পৰিহাৰ কৰি ওলাই আহিল ইছলামধৰ্মী মহিলাসকল। পুৰুষৰ সমানে ওলাই আহিল মহিলাসকলো। মংগলদৈৰ বান্দিয়া ঈদগাহ মৈদানত মহিলাসকলে সমূহীয়াভাৱে আদায় কৰে নামাজ। পবিত্ৰ ঈদ উল ফিতৰ উপলক্ষে মংগলদৈৰ পথৰুঘাটত বিশেষ আয়োজন। ঐতিহাসিক পথৰুঘাট সমন্বয় গোষ্ঠীয়ে অনুষ্ঠিত কৰিলে জিকিৰ। হিন্দু আৰু মুছলিম ধৰ্মাৱলম্বী শিল্পীয়ে একেলগে পৰিৱেশন কৰিলে জিকিৰ।
সাহায্যের প্রলোভন দেখায় বিশেষভাবে সক্ষম লোক লুণ্ঠন চিরাং জেলার বিজনীত সংঘটিত হয়েছে ঘটনা স্বেচ্ছাসেবী সংস্থা এটার কর্মী তেরজন লোকর পর 2000 টাকা ঘুষ লওয়ার অভিযোগ ভুক্তভোগীর বিশেষভাবে সক্ষম এজন লোকের লুণ্ঠনের নেতৃত্ব লওয়ার অভিযোগ ওরাঙ্গর বরঝাড়ত প্রমোদ বড়োর নির্বাচনের প্রচার বিটিআরর নতুনক সংযোজন হওয়া বরঝাড় অঞ্চলের সচেতন নাগরিক জ্যেষ্ঠ নাগরিক স্থানীয় রাইজরে মিলিত হয় বিটিআর প্রধানগী নির্বাচনী সভার বরঝাড় আশ্রম সভা গৃহ আলোচনাত ভাগ লয় প্রমোদ বড়োয়ে বিপিএফলৰ সমৰ্থন দুৱাৰ অঞ্চল জনসংগ্ৰাম পৰিসংগম দাবী সমিতিৰ সংগঠনৰ মতে বিটিচি চুক্তি সমগ্ৰ অঞ্চলটোত শান্তি স্থাপনৰ বিপৰীতে বিভ্ৰান্তিকৰ পৰিস্থিতি সৃষ্টি কৰিছে বিটিআৰ চুক্তিয়ে এনডিএ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ জনসংগ্ৰাম পৰিসংগম দাবী সমিতি গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ বাবে পানী ডুব গৈছে ফেৰীঘাট ফেৰীঘাটত হাহাকাৰ যাত্ৰীসকলৰ মাজত বিগত তিনিমাহ ধৰি পানীৰ অভাৱত মধ্যম খণ্ড ঘাটৰ ফেৰী সেৱা বাতিল কৰা হৈছে মুখ্যমন্ত্রী সহায় ভিক্ষা অসহায় দম্পতির সন্তানের চিকিৎসার দিশহারা হয়ে পড়ছে বাক্সা জেলার মুসলপুর মহকুমার অন্তর্গত পূব খাগড়াবাড়ি গাঁর অঞ্জনা দাস আর পিতৃ মুকুন্দ দাস অসিন রোগের আক্রান্ত একমাত্র পুত্র অনুপ দাস ঢেকিয়াজুলির সপ্তাহজোড়া লোকনৃত্যর কর্মশালার সামরণি বিভিন্ন জনগোষ্ঠীর লোক নৃত্য সমাহারে মুখরিত হয়েছে লোকনায়ক অমিয় কুমার দাস মহাবিদ্যালয় বাকুড়ি মহাবিদ্যালয়খনের মহিলা কোষ ভাষা সাহিত্য সংস্কৃতি অধ্যয়ন মঞ্চ আর ছাত্র সংগঠনের উদ্যোগত এই কর্মশালা প্রতি বছর দরে এইবার ধর্মীয় রীতি নীতিরে বৃহস্পতিবার নিশা হাজুর মাধব দেবালয় প্রাঙ্গণত অনুষ্ঠিত করা হল রজা দোল উৎসব শ্রীকৃষ্ণ দোল মহোৎসবের 15 দিন পিছন হাজুর হয়গ্রী মাধব মন্দিরত অনুষ্ঠিত করে অহা হয়েছে এই রজা দোল উৎসব তেজপুর পার্বতীনগরত দুষ্প্রাপ্য কেতালা পহু উদ্ধার কেতালা পহুটো উদ্ধার করে সর্প বান্ধব কৌরব বরকটকীয়ে পিছত বন বিভাগের সহযোগত বরকটকীয়ে পহুটো ভুমুরাগুড়ি বনাঞ্চলত মুকলি করে দিয়ে।